মানিকপুৰ ভাণ্ডাৰত নিখা হাতত দালৈ সুৰাপাইৰ আক্ৰমণ মহিলাক সুৰাপাই গছত বান্ধিলে স্থানীয় ৰাইজে সুৰাপাইৰ বিৰুদ্ধে আৰক্ষী কঠোৰ হোৱাৰ সময়তে বঙাইগাঁও জিলাৰ মানিকপুৰ আৰক্ষী থানাৰ অন্তৰ্গত ভাণ্ডাৰত সুৰাপাই গছত বান্ধি থলে ৰাইজে ভাণ্ডাৰা বজাৰৰ ফাৰ্নিচাৰৰ দোকানত কৰ্মৰত শংকৰ সূত্ৰধৰ নামৰ লোকজনে নিশা সুৰাৰ নিচাত মাতাল হৈ বজাৰৰ মাজেৰে বাইকত উঠি মহিলা এগৰাকী গৈ থকাৰ সময়তে মহিলাগৰাকীৰ ফালে হাতত দা লৈ চুচালে সুৰা পাই দাৰঘাপত মহিলাগৰাকীৰ ভৰি কাটি যায়। পাছত মহিলাগৰাকীক ভাণ্ডাৰা প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰত ভৰ্তি কৰে। সুৰা পাই শংকৰ সূত্ৰধৰৰ এনে কাৰ্যৰ পাছতে স্থানীয় ৰাইজে শংকৰক কৰায়ত্ত কৰি গছত বান্ধি থৈ আৰক্ষীক খবৰ দিয়ে। ঘটনাস্থলীত গেৰুকাবাৰী তহলদাৰী আৰক্ষী চকীৰ আৰক্ষী উপস্থিত হৈ শংকৰ সূত্ৰধৰক থানালৈ লৈ যায়। ভাণ্ডাৰা আব্দুল কাদেৰ নামৰ এজন মানুহৰ ফাৰ্নিচাৰ দোকান আছে। সেই দোকানত এই শংকৰ সূত্ৰধৰ মানুহজন কাম কৰে কেইদিনমান হল। আজি হঠাৎ মদ চদ খাই যায়, পুৰা মাতাল চাতাল হৈ এজন মাইকী বাইকী দি যাই আছে, ভৰিত যাই ডাইৰেক্ট কোপ মাৰিছে। মৰাৰ পিছত ভৰিখন কাটি গৈছে। যোৱাৰ পিছত আৰু ইফালে যায় বাইক এটা কাটছে পালচাৰ কেজি। পিছত আমি গিগ্ৰাবাৰী আই চি ছাৰক ফোন কৰি আনি গোটাই দিলোঁ। সূত্ৰধৰ মানুহৰ নামত এই বলেৰ দোকানৰ পৰা এটা দাও আনি কিনে এজন মানুহ বাইক লৈ যাই আছে। তাৰ পিছত এটা মাইকী মানুহ আছিল, কিবা মদ চদ খাই কিনে এই কাঠৰ দোকানত কাম কৰে, কিবা কাৰণত তাক মাৰি দিলে আৰু মদৰ নিচাত। বর্তমান তুমি কি মদ খেয়েছো পুরা হবার? তোমার নাম কি? আমি তো শিকারি গেছি, আমি বহুত ভুল করছি, কত গাড়ি করতে লাগো। আমি তুমি মহিলাটা দাও তো কোবাই লোক মানিকপুৰৰ পৰা আব্দুল সুবাহান আলী, ৰিপোর্ট অসম টুডে।